অভাব নাই বিধায়ক রমাকান্ত দেউৰীৰ। গান নহয় এইবাৰ রমাকান্তই নাচিছে। ককাল ঘূৰাই ঘূৰাই নাচিছে রমাকান্তই। বিধায়ক রমাকান্তৰ কিমান প্ৰতিভা দেখিব আপুনি। কেতিয়াবা যদি গান গাই ৰাইজক আমোদ দিয়ে, আন কেতিয়াবা আকৌ নিজৰ ৰসাল কথাৰে হাঁহিৰ খোৰাক দিয়ে মৰিগাঁৱৰ বিধায়কগৰাকীয়ে। এইবাৰ সম্পূৰ্ণ নতুন ৰূপত বিধায়ক রমাকান্ত। গান বা ৰসাল কথা নহয়, এইবাৰ ভালকৈ ককাল ঘূৰাই নাচিলে বিধায়ক রমাকান্তই। রমাকান্তৰ নতুন ৰূপ দেখি জনতাই কৈছে, ৱাহ, কিমান যে প্ৰতিভাৰ অধিকাৰী আমাৰ বিধায়ক মহোদয়। মৰিগাঁৱৰ পৰা মৃগাংক মেধিৰ ৰিপৰ্ট, আসাম টকছ।